টিংখাঙৰ এটি দৰিদ্ৰ পৰিয়ালৰ কৰুণ কাহিনী। কেন্দুগুৰি গাঁও পঞ্চায়তৰ চুৰাটনি বাম গাঁৱৰ দেৱাৰু মাঝিৰ চাৰিজনীয়া সদস্যৰ পৰিয়ালে কটাবলগীয়া হৈছে এতিয়া দুবিষহ জীৱন। নাই এটা চৰকাৰী আৱাসগৃহ, নাই এখন বিচনা, নাই বিদ্যুৎ সংযোগ, নাই খোৱা পানীৰ সুব্যৱস্থা। পৰিয়ালটোৰ মুৰব্বীজন অন্ধ হোৱাৰ বিপৰীতে এগৰাকী কন্যাও বিশেষভাৱে সক্ষম হোৱাত 16 বছৰীয়া পুত্ৰজনী এতিয়া উপাৰ্জনৰ একমাত্ৰ সাৰথি হৈ পৰিছে আৰু দুৰ্বিষহ জীৱন কটাবলগীয়া হৈছে এতিয়া পৰিয়ালটোৰ সকলো সদস্যই। অধিক জনাব এই সন্দৰ্ভত আমাৰ সাংবাদিক কৃষ্ণ গগৈয়ে। আচলতে যি সময়ত বিশ্বৰ মানৱে চন্দ্ৰলৈ যাত্ৰা কৰিছে, ঠিক তেনে সময়ত কিন্তু এইখন পৃথিৱীৰে, এইখন সমাজৰে একাংশ মানুহে আচলতে দুবেলা দুমিঠি খোৱাটো দূৰৰে কথা। নিশা আচলতে শুবলৈও তেওঁলোকে এখন বিচনা যোগাৰ কৰিব পৰা নাই। নিশা তেওঁলোকে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে। হয়, মই বৰ্তমান উপস্থিত আছোঁ 119 নং টিংখাং বিধানসভা সমষ্টিৰ কেন্দুগুৰি গাঁও পঞ্চায়তৰ চুৰাটনি বাম অঞ্চলত। আৰু এই চুৰাটনি বাম অঞ্চলৰ দেৱাৰু মাঝি নামৰ এই ব্যক্তিজনৰ বাসগৃহত এই মুহূৰ্তত মই আহি উপস্থিত হৈছোঁহি। মই কেমেৰা পাৰ্চনে দেখুৱাব প্ৰথমে পৰিৱেশটো। আচলতে এটা জৰাজীৰ্ণ বাসৰ গৃহ, নৰাৰ চালিৰ এটা জৰাজীৰ্ণ বাসগৃহ। আচলতে এজাক সামান্য বৰষুণতে আচলতে ভিতৰত একাঠো পানী হৈছে। আমি দেখুৱাম, আমি ভিতৰৰ পৰিৱেশ দেখুৱাম। তাৰ পূৰ্বে মই আচলতে এই পৰিয়ালটোক দেখুৱাব বিচাৰিছোঁ। কেমেৰা দেখুৱাব, চাৰিজনীয়া এই পৰিয়ালটোৱে অতি দুখ, অতি যন্ত্ৰণা কাতৰ তেওঁলোকে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। পৰিয়ালটোৰ মুৰব্বীজন দেৱাৰু ওৰাং বিশেষভাৱে সক্ষম, তেখেতৰ দৃষ্টিশক্তি তেখেতে হেৰুৱাই পেলাইছে ইতিমধ্যে। আৰু তেখেতৰ কন্যা, কণমানি কন্যাজনীও বিশেষভাৱে সক্ষম, পত্নী আছে আৰু একমাত্ৰ সন্তান 18 বছৰ বয়স হোৱাই নাই। এইজন সন্তানে আচলতে পৰিয়ালৰ এতিয়া পোহপাল দিবলগীয়া হৈছে। তেওঁলোকে সন্তানজনে যি উপাৰ্জন কৰে, সেই উপাৰ্জনে আচলতে পৰিয়ালটো চাৰিজনীয়া পৰিয়ালটোৱে পোহপাল দিবলগীয়া হৈছে। চৰকাৰীভাৱে ক'বলৈ গ'লে এই মুহূৰ্তলৈকে আমি একোৱেই দেখিবলৈ পোৱা নাই পৰিয়ালটোৰ বাসগৃহত। আমি ভিতৰলৈ সোমাই আহিছোঁ, ভিতৰৰ পৰিৱেশটো দেখুৱাব কেমেৰা পাৰ্চনে। এখন মাত্ৰ বিচনা, এইখন বিচনাই তেওঁলোকৰ একমাত্ৰ ভৰসা। চাৰিজনীয়া পৰিয়ালটোৱে ইয়াত নিশা তেওঁলোকে যাপন কৰিবলগীয়া হয় চাৰিজনীয়া পৰিয়ালটো। কিন্তু বৰষুণ আহিলে আচলতে তেওঁলোকে বিনিদ্ৰজনী কটাবলগীয়া হয়। ইয়াত দেখুৱাইছোঁ ঘৰৰ ভিতৰৰ পৰিৱেশ। আচলতে এজাক সামান্য বৰষুণত ভিতৰত এই তেওঁলোকে পানী ওপৰত এখন টিউপাল, আচলতে হোৱাৰ বিচনাৰ ওপৰত এখন টিউপাল দি তেওঁলোকে এনেদৰে তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলগীয়া হৈছে। অতি যন্ত্ৰণাকাতৰ জীৱন নিৰ্বাহ, পুনৰ কৈছোঁ। এই মুহূৰ্তলৈকে আচলতে আজি পৰ্যন্ত চৰকাৰীভাৱে এই পৰিয়ালটোলৈ কোনো ধৰণৰ তেওঁলোকে সাহাৰ্য লাভ কৰা নাই। এটা গেছ আচলতে লাভ কৰিছে চৰকাৰীভাৱে, যিটো চিলিণ্ডাৰ, সেই গেছ লাভ কৰিছে। কিন্তু সেই চিলিণ্ডাৰ আচলতে এনে ঘৰৰ চুকত এনেদৰে পৰি থাকিবলগীয়া হৈছে। কাৰণ এইটো পৰিয়ালেৰে পুনৰ যে গেছ ভৰাই তেওঁলোকৰ ৰন্ধা কাৰ্যত তেওঁলোকে ব্যৱহাৰ কৰিব, সেয়া তেওঁলোকৰ বাবে কোনো পধ্যে সম্ভৱ নহয়। পাকঘৰ এইটো পৰিৱেশ আচলতে এনেধৰণে, এই ইয়াতে তেওঁলোকে চাৰিটা পৰিয়ালটোৱে যি ৰন্ধা বঢ়া কৰি তেওঁলোকে খাবলগীয়া, জুইত গেছ থাকিও তেওঁলোকে আচলতে জুইত ৰন্ধা বঢ়া কৰি তেওঁলোকে ভাত পানী বনাবলগীয়া হয় খায়। পুনৰ আমি বাহিৰৰ পৰিৱেশটো দেখুৱাম। পানী খোৱাৰ এটা টিউবৱেলৰ অভাৱ, টিউবৱেল নাই। তেওঁলোকে এটা কুঁৱা, আচলতে এটা জৰাজীৰ্ণ এটা জংঘলেৰে জংঘলেৰে পৰিপূৰ্ণ এটা কুঁৱা। আচলতে কুঁৱাটো পাৰলৈ আমি যাব বিচাৰিছোঁ। এই কুঁৱাটোৱে তেওঁলোকে পানী খায়, অতি লেতেৰা পানী, যিটো আচলতে বিশুদ্ধ খোৱা পানী বুলি কোৱা হয়। সাধাৰণতে বিশুদ্ধ খোৱা পানীৰ পৰা তেওঁলোক বঞ্চিত হৈছে। চৰকাৰী এটা আৱাস যোজনাৰ পৰা তেওঁলোকে, প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ পৰা তেওঁলোকে বঞ্চিত হৈছে। এই মুহূৰ্তলৈকে চৰকাৰী ঘৰ নাই, বিদ্যুৎ সংযোগ নাই পৰিয়ালটোত। পুনৰ দেখুৱাব এই জৰাজীৰ্ণ চালি, এই জৰাজীৰ্ণ চালিত এই টিংখাং সমষ্টিৰ কেন্দুগুৰি গাঁও পঞ্চায়তৰ অধীনৰ চুৰাটনি বাম অঞ্চলৰ এই পৰিয়ালটোৰ এতিয়া অতি যন্ত্ৰণাকাতৰ, অতি তেওঁলোকে দুখেৰে জীৱন যাপন কৰিবলগীয়া হৈছে। তেওঁলোকে দুবেলা দুমুঠি খাবৰ বাবে তেওঁলোকে চিন্তা কৰিবলগীয়া হৈছে। আমি ঘৰৰ মুৰব্বীজনৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম। কি ক'ব আপুনি, কেনেদৰে আপোনালোকৰ পৰিয়ালটো চলি আছে? আপুনি চকুৰে নেদেখা কিমান দিন হ'ল? কেনেদৰে চলিছে আপোনালোকৰ চাৰিজনীয়া পৰিয়ালটো? উপাৰ্জন কোনে কৰে? ল'ৰাজনে উপাৰ্জন কৰে। তাৰ বয়স 18 বছৰ হৈছে জানো? এনেকৈ 16-17 বছৰ হৈছে। আপোনাৰ মানুহগৰাকীয়ে কাম কৰিব পাৰে নাই? মোক এৰি কিনে পিহিব নোৱাৰে। মই চকুত নেদেখোঁ, লেট্ৰিন যাব লাগে, কেতিয়াবা পানী উঠাব লাগে,
ছোৱালীজনীও বিশেষভাৱে সক্ষম পঢ়া শুনা কৰিব নোৱাৰে নেকি? নোৱাৰে। কি ক'ব, কেনেদৰে আপোনালোকে চলিছে? চৰকাৰৰ পৰা কিবা পাইছে নাই? ঘৰ চৰ কি নাই অহা নেকি? ঘৰ নাই পোৱা। আৰু গেছটো পাইছ, চাউলটো পাইছ, আৰু লেট্ৰিনটো পাইছ। গেছটো ব্যৱহাৰ কৰিছে নাই? ব্যৱহাৰ এতিয়া নাই কৰা, একবেলি পোৱা হৈছিল তেতিয়া ব্যৱহাৰ কৰা হৈছিল। তাৰপৰা গেছটো শেষ হৈ গ'ল? শেষ হৈ গ'ল, এতিয়া নাই ভৰা। আৰু ভৰাব পৰা নাই, পইচা নাই পোৱা যি। ঘৰ ঘৰ ঘৰৰ কাৰণে আপোনালোকে বিচাৰিছিলে নাই? ঘৰ সত্যকিটাক দিয়া হৈছিল, নহ'লে এতিয়ালৈকে দিয়া নাই। ঘৰ নাই দিয়া। কোনে কামানি কৰে আপোনালোকৰ ল'ৰাটোৱে? ল'ৰাটো এতিয়া কাম কৰে, এদিন দুদিন পাইতো কৰে, নাই পালে নাই কৰে, এনেকৈ কথা হৈ গৈছে। অকলে আমি আগত কৰিছিলোঁ তো ভালেই চলিছিলে, এতিয়া নাই কৰা হৈছে তো অলপ কষ্ট হৈছে বহুত। নিশ্চয়কৈ অতি দুখৰ কথা আচলতে, যিজন তেওঁলোকৰ একমাত্ৰ প্ৰাপ্তবয়স্ক বিমুহূৰ্তলৈকে হোৱা নাই যিজন যুৱক, সেইজন যুৱকে উপাৰ্জন কৰিলে আচলতে চাৰিজনীয়া পৰিয়ালটোৱে চলিব পাৰে, আৰু তেওঁ যদি উপাৰ্জন নকৰে আচলতে তেওঁলোকে অনাহাৰে বিনিদ্ৰজনী কটাবলগীয়া হয়। স্থানীয় যুৱক আছে, আমি তেওঁলোকৰ পৰা আচলতে জানিবলৈ চেষ্টা কৰিম। কি ক'ব আপোনালোকৰ আপোনালোকৰ এই অঞ্চলটোৰ এই পৰিয়ালটো ইমান যন্ত্ৰণাকাণ্ডৰ জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। চৰকাৰৰ ন ন অভিলাষী আঁচনি চৰকাৰে ৰূপায়ণ কৰিছে জনসাধাৰণৰ বাবে, আচলতে তেনেধৰণৰ অভিলাষী আঁচনিসমূহে এইসমূহ পৰিয়ালক স্পৰ্শ কৰা নাই? হয়, সঁচাকৈ এটা দুখ লগা পৰিয়াল। প্ৰথমতে মই এই দুখ লগা পৰিয়ালটোৰ যি দুখ হৈছে এই দুখটোৰ লগত মই সমভাগী হৈছোঁ। যেতিয়াৰ পৰা মোৰ দৃষ্টিগোচৰ হ'ল, মই তেতিয়াৰ পৰাই পৰিয়ালটো উদ্ধাৰ ক্ষেত্ৰত যিমানখিনি পাৰোঁ নিজৰ হিয়া উজাৰি মই পৰিয়ালটোৰ সৈতে লাগি দিছোঁ। এতিয়া কথা হ'ল, আজিৰ যুগত আমাৰ সমাজত এই মানৱীয়তাৰ প্ৰমূল্যবোধ হেৰাই গৈছে নেকি? মানুহৰ লগত মানুহে যেনেদৰে কাম কৰিব লাগে সেই কাম কৰাৰ ক্ষেত্ৰত যেন ক'ৰবাত ৰৈ গৈছে। এতিয়া কথা হ'ল, মোৰ চৰকাৰলৈ বিনম্ৰ অনুৰোধ, এই পৰিয়ালটোক যিকোনো উপায়ে এটা বাসগৃহ থাকিব পৰা এটা উপযোগী এটা বাসগৃহ তৈয়াৰ কৰি দিয়ক। বিদ্যুৎ তেওঁলোকৰ সংযোগ নাই, তেওঁলোকৰ খোৱা পানীৰ অভাৱ তেওঁলোকৰ। হয়, একদম দুখ লগা এটা বিষয়। আজিৰ দিনত আপোনালোকে দেখিছে এটা জৰাজীৰ্ণ কুঁৱা, একেবাৰে বিষাক্ত পানী সেৱন কৰি এখেতলোকে জীৱন নিৰ্বাহ কৰি আছে। গতিকে সঁচাকৈ দুখ লগা এটা বিষয়। নিশ্চয়কৈ আচলতে অতি দুখৰ বিষয়। ধন্যবাদ জ্ঞাপন কৰিছোঁ।